वेलकम टू मिशन एपीएससी ए जे यूट्यूब चैनल आज आपनलोर कारणे लैछे एटा ब्रेकिंग न्यूज तो आइछे बेसिकली आमार जिजन एडुकेशन मिनिस्टर होय रनुज पेगु तेखेते आजिर जिखन केबिनेटर कालिर जिखन मिटिंग आसेले हे मिटिंगखनत केबाटो गुरुत्वपूर्ण सिद्धान्त लैछे इंजिनियरिंग लाइनर कारणे पॉलिटेक्निकर लाइनर कारणे आरो प्रोफेसर जितु रिक्रुटमेन्ट बा जिखिनि लेक्चर रिक्रुटमेन्ट होय हेखिनिर उपर एटा गुरुत्वपूर्ण डिस्कशन কৰিছিলে আৰু এটা গুৰুত্বপূৰ্ণ নোটিছ আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ সো আগতে আমাৰ কি হৈছিলে এপিএসসিয়ে ইঞ্জিনিয়ৰিং আৰু পলিটেকনিকৰ বিশেষকৈ পলিটেকনিকৰ যিসকল লেকচাৰ হয় পলিটেকনিকৰ যিসকল ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ হয় সেই গোটেইখিনি এপিএসসিয়ে কণ্ডাক্ট কৰিছিলে পাৰ্মানেণ্ট পোষ্টৰ কাৰণে একেদৰে ইঞ্জিনিয়ৰিং যিখিনি আমাৰ অসমত ইঞ্জিনিয়ৰিং কলেজ আছে লাইক আসাম ইঞ্জিনিয়ৰিং কলেজ যোৰহাট ইঞ্জিনিয়ৰিং কলেজ ধেমাজি ইঞ্জিনিয়ৰিং কলেজ গোলাঘাট ইঞ্জিনিয়ৰিং কলেজ বিনেশ্বৰ ব্ৰহ্ম ইঞ্জিনিয়ৰিং কলেজ ইয়াৰ যিসকল ফেকাল্টি হয় বা যিসকল লেকচাৰ হয় পলিটেকনিকবিলাকৰ নতুন নতুন পলিটেকনিক বহুত হৈছিলে লাইক তিনিচুকীয়া পলিটেকনিক হৈছিল তাৰপিছতে চিৰাঙত এখন পলিটেকনিক হৈছিল এনেধৰণে বিভিন্ন ঠাইত নতুন নতুন পলিটেকনিক বহুকেইখন হৈ গ'ল বাট সেই পলিটেকনিকবিলাকত বা নতুন নতুন যিবিলাক ইঞ্জিনিয়াৰিং কলেজ তাতে ফেকাল্টিৰ এতিয়াও পাৰ্মানেণ্টকৈ ফেকাল্টি বহুত কম সংখ্যকে ৰিক্ৰুইট হৈ আছে কিয়নো এ পি এছ চিৰ দ্বাৰা গোটেই এক্সামবিলাক কণ্ডাক্ট কৰা হৈছিলে আগতে আৰু এ পি এছ চিয়ে প্ৰথমতে এটা ৰিটেন এক্সাম লয় আৰু তাৰপিছতে ভাইভা লয় ভাইভাৰ পিছত পাৰ্মানেণ্ট পোষ্ট ৰিক্ৰুইটমেণ্ট কৰে বাট অসমত যিবিলাক পলিটেকনিক নতুনকৈ হৈ আছে বা যিবিলাক নতুনকৈ ইঞ্জিনিয়াৰিং কলেজ হৈছে আজিলৈকে যিসকল ফেকাল্টি সেই সকলোবিলাক ফেকাল্টি বেচিকেলি গেষ্ট লেকচাৰ হিচাপে কাম কৰি আছে বা কণ্ট্ৰেকচুৱেল বেচিছতহে কাম কৰি থকা দেখা পাইছে আৰু কিছুসংখ্যকে এ পি এছ চিৰ থ্ৰী এফৰ আণ্ডাৰত কৰি আছে বাট পাৰ্মানেণ্ট পোষ্ট বহুতেই কম আছিলে কিয়নো এ পি এছ চিৰ দ্বাৰা ৰিক্ৰুইটমেণ্ট প্ৰচেছটো কৰা হৈছিলে সেইকাৰণে বহুখিনি লেজি হৈছিলে বা এ পি এছ চিৰ যথেষ্ট সংখ্যক কাম থাকে চ' সেইকাৰণে গভৰ্ণমেণ্টে চিন্তা চৰ্চা কৰিছিল আৰু সেই চিন্তা চৰ্চা কৰি পেলাই যিখিনি ইঞ্জিনিয়াৰিং লাইনৰ প্ৰফেচাৰ লেকচাৰাৰ ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ এইবিলাক এ পি এছ চিৰ পৰা সম্পূৰ্ণৰূপে আঁতৰাই আনিছে আৰু এখন নতুন বৰ্ড গঠন কৰাৰ এটা সিদ্ধান্ত যোৱাকালি কেবিনেটত ল'লে আৰু সেই সন্দৰ্ভত সেই সন্দৰ্ভত ৰনুজ পেগু ডাঙৰীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেখেতে ভাষণত আজি কৈছে চ' আমি আপোনালোকক সম্পূৰ্ণৰূপে ইয়াৰ যিটো ভিডিঅ' ক্লিপ সেইটো আপোনালোকক বজাই শুনাম তেতিয়াহ'লে আপোনালোকে নিশ্চয়কৈ গম পাব কি কি ডিচিশ্যন ল'লে ইঞ্জিনিয়াৰিং লাইনৰ ক্ষেত্ৰত পলিটেকনিকৰ প্ৰফেচাৰৰ ক্ষেত্ৰত বা যিসকল গেষ্ট লেকচাৰ আছে তেওঁলোকৰ ক্ষেত্ৰত কি কি ডিচিশ্যন লৈছে সেই গোটেইখিনিৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে দেন প্লিজ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো শেষলৈকে ৱাচ কৰক চ' আমি তেখেতৰ যিখিনি ভইচ হয় সেই ভইচখিনি আমি অডিঅ' ভিডিঅ' ক্লিপত আপোনালোকক সন্মুখত শুনোৱাব বিচাৰিছোঁ ইঞ্জিনিয়াৰিং কলেজসমূহ আৰু পলিটেকনিকসমূহৰ যিসকল শিক্ষক এই শিক্ষকসকলৰ নিযুক্তি প্ৰক্ৰিয়াত তেওঁলোক আগতে এ পি এছ চিৰ অধীনত আছে আমি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ যে তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়া খৰতকীয়া কৰাৰ স্বাৰ্থত আৰু আমাৰ ইঞ্জিনিয়াৰিং কলেজ পলিটেকনিক কলেজত ফেকাল্টিৰ অভাৱত যাতে শ্ৰেণীসমূহ ক্ষতিগ্ৰস্ত নহয় তাৰ কাৰণে আমি আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ এক্ট এখন মানে ৰিক্ৰুইটমেণ্ট এক্ট এখন ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট এক্ট এখন অনাৰ কথা কৈছিলোঁ বা এটা পলিচি অনাৰ কথা কৈছিলোঁ বৰ্ড এখন গঠন কৰাৰ কথা কৈছিলোঁ কিন্তু তাৰ লগে লগে এইটো প্ৰয়োজনীয় আছিল যে এই ছাৰ্ভিচখিনি এই ইঞ্জিনিয়াৰিং ছাৰ্ভিচখিনি এ পি এছ চিৰ পৰা ৰেহাই দিয়া যোৱাকালি কেবিনেটে এটা সিদ্ধান্ত গ্ৰহণ কৰি পেলাই ইঞ্জিনিয়াৰিং কলেজৰ বিভিন্ন শিক্ষক পৰ্যায়ৰ এছিষ্টেণ্ট প্ৰফেচাৰ এছ'চিয়েট প্ৰফেচাৰ আৰু পলিটেকনিকসমূহৰ যিসমূহ ফেকাল্টি আছিলে তেওঁলোকক আমি এ পি এছ চিৰ আউটাৰ পৰা এতিয়া উলিয়াই আনিলোঁ আৰু এ পি এছ চিৰ আউটাৰ পৰা উলিয়াই অনাৰ পাছত তেওঁলোকক এতিয়া আমি ইঞ্জিনিয়াৰিং ছাৰ্ভিচ যি ৰিক্ৰুইটমেণ্ট বৰ্ড আছে সেই বৰ্ডৰ অধীনলৈ আনিলোঁ আৰু খুব খৰতকীয়াকৈ তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আপোনালোকে ভিডিঅ' ক্লিপটোত শুনাই পালে ৰনুজ পেগু ডাঙৰীয়াই কি কি কথা ইতিমধ্যে ক'লে চ' এ পি এছ চিৰ আণ্ডাৰত যিবিলাক লেকচাৰ বা যিবিলাক প্ৰফেচাৰ বা ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ আছিলে চ' সেইবিলাক পোষ্ট এতিয়া তেখেতে কোৱা মতে আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট বৰ্ড নামৰ এখন বৰ্ড ফৰ্ম হ'ব সেই বৰ্ডৰ যোগেদি এপইণ্টমেণ্ট দিয়া হ'ব চ' এপইণ্টমেণ্ট প্ৰচেছটো খৰতকীয়া হ'ব অতি শীঘ্ৰে লেকচাৰৰ আৰু প্ৰফেচাৰৰ নতুন ভেকেঞ্চি অহাটো প্ৰায় নিশ্চিত
সো আপোনালোকে তেনেকুৱা সেইকাৰণে প্ৰিপেয়াৰ কৰি থাকক। হয়তো এ পি এছ চিয়ে যেনেধৰণে ৰিটেন এক্সাম বা ইণ্টাৰভিউ কণ্ডাক্ট কৰে, চ' ইয়াত কেনেকুৱা প্ৰচিডিঅ'ত একচুৱেলি ফেকাল্টি বা যিসকল প্ৰফেচাৰ্ছ হয় বা লেকচাৰাৰ হয় ৰিকুইট কৰা হ'ব, সেইখিনি এতিয়ালৈকে কোনো ধৰণৰ নটিচ অহা নাই। নটিচ আহিলে মই এই চেনেলটোৰ যোগেদি আপলোড কৰিম। আৰু যিহেতু আগতে যিটো চলি আছিলে লেকচাৰৰ কাৰণে আমাৰ মিনিমাম কোৱালিফিকেশ্যনছ বিটেক বিচৰা হয়, চ' আমি আশা ৰাখোঁ বিটেকটোৱেই হয়তো লেকচাৰৰ কাৰণে যিসকল পলিটেকনিকৰ লেকচাৰ হয় টেকনিকেল লাইনত বিটেক কৰিলেই নিশ্চয়কৈ চাফিচিয়েণ্ট হয়। চ' যিহেতু বিটেকৰ পোষ্ট বহুতখিনি ইঞ্জিনিয়াৰিঙৰ লগতে বহুতৰে পলিটেকনিকত লেকচাৰ কৰাৰো সপোন থাকে, চ' হয়তো নতুন বৰ্ডেও চাগে বিশেষ চেঞ্জেছ নকৰিব। তেওঁলোকে হয়তো লেকচাৰৰ যিটো কোৱালিফিকেশ্যন সেই কোৱালিফিকেশ্যনটো বিটেক ৰাখিব, আৰু যিসকল ইঞ্জিনিয়াৰিঙৰ প্ৰফেচাৰৰ ক্ষেত্ৰত কোৱালিফিকেশ্যন এম টেক ৰাখিব, আৰু কেনেকুৱা পদ্ধতিৰে এক্সামছবিলাক কণ্ডাক্ট কৰিব ৰিক্ৰুইটমেণ্ট বৰ্ডে, বা কেনেকৈ ফাষ্টাৰ ৱেত এ পি এছ চিতকৈ এক্সামবিলাক কণ্ডাক্ট কৰে, সেইখিনি এতিয়ালৈকে পৰ্যালোচনা চলি আছে কেনেধৰণে বোৰ্ডখন গঠন কৰা হ'ব। কিন্তু আপোনালোকে প্ৰিপেয়াৰ কৰি ৰাখক, হয়তো অতি শীঘ্ৰে টেকনিকেল লাইনৰ এছিষ্টেণ্ট প্ৰফেচাৰ লেকচাৰ আৰু ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ ভেকেঞ্চি ওলাব, যিহেতু অসমৰ প্ৰায়বিলাক পলিটেকনিক আৰু মেক্সিমাম যিবিলাক নতুন ইঞ্জিনিয়াৰিং কলেজ আৰু পলিটেকনিক তাতে গেষ্ট লেকচাৰে কাম কৰি আছে, চ' পাৰ্মানেণ্ট পোষ্ট বহুতেই কম আছে। চ' গোটেইখিনি পোষ্ট যদি ওলায় যথেষ্ট সংখ্যক পোষ্ট লেকচাৰ আৰু এছিষ্টেণ্ট প্ৰফেচাৰ ওলোৱাৰ চান্স আছে। চ' আপোনালোকে এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ ফৰ ৱাচিং।